नमस्कार आपोनालोक सकलोके एसाम कम्पिटिटिव एग्जाम यूट्यूब चेनेल टु लई स्वागतम जनाइछो। सो अहा 10 सेप्टेम्बर तारिखे आपोनालोकर 32,690 टा प्राय पद खाली हबो। ए पद हमो रिक्वायरमेन्ट एग्जामर कारणे अति गुरुत्वपूर्ण क्वेश्चन एन्सार हमो आमी आलोचना करि आसो। गटिके भिडिओ हमो आपोनालोके रेगुलरली पाइ थाकिबो कारणे जि हकनले चेनेल टु सबस्क्राइब करि लने चेनेल टु सबस्क्राइब करि लबोले एकेबारे ना पाहरिबो। सो आजि प्रथम क्वेश्चन टु दिया आसे हुमायुन वाज बर्न इन द इयर, अर्थात हुमायुनर किमान सनत जन्म होइसिल। अप्शन चारिटा दिया आसे 15 16 17 आरो 18। इयारे कोनटो सनत हुमायुनर जन्म होइसिल? सो गुड आन्सार जदि आमी साबो लै जाउ, करेक्ट आन्सार हबो अप्शन नम्बर ए, अर्थात 15 सनत हुमायुनर जन्म होइसिल। गुड आन्सार अप्शन नम्बर ए। सो भिडिओटोर परवर्ती अंशलै जोवार आगते आपोनालोकक एटा कथा जनाब बिचारिछो। আপোনালোকে যদি 32,690 টা পদৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপাৰেশ্যন কৰিম বুলি ভাবিছে, আপোনালোকক আমি এইখন গাইডবুক ৰিকমেণ্ড কৰিব বিচাৰিছোঁ। যিখন গাইডবুকত আপোনালোকে সাবজেক্ট অনুসৰি সকলো ধৰণৰ কোৱেশ্যন এনচাৰ অসমতে লাভ কৰিব। ইয়াতে আপোনালোকে প্ৰায় 10,000 কোৱেশ্যন এনচাৰ লাভ কৰিব। আগন্তুক এক্সামৰ কাৰণে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব, ভালেখিনি কোৱেশ্যন এনচাৰ আপোনালোকে প্ৰেক্টিচ কৰিব পাৰিব। ইতিমধ্যে হৈ যোৱা ADRE গ্ৰেড 3 গ্ৰেড 4 পদৰ পৰীক্ষাৰ লগতে স্বাস্থ্য বিভাগৰ পৰীক্ষাত ভালেখিনি কোৱেশ্যন এনচাৰ এইখন গাইডবুকৰ পৰা কমন অহা দেখা গৈছে। গতিকে আগন্তুক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব। ডাউনলোড লিংক এই ভিডিঅ'টোৰ তলৰ ডিস্ক্ৰিপশ্যন বক্সত দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে অতি সহজতে ডাউনলোড কৰি মোবাইলতে প্ৰেক্টিচ কৰিব পাৰিব। সো নেক্সট কোৱেশ্যনটো দিয়া আছে, হু ইনভেণ্টেড দ্য 3D প্ৰিণ্টাৰ, অৰ্থাৎ 3D প্ৰিণ্টাৰ কোনে উদ্ভাৱন কৰিছিল? অপশ্যন চাৰিটা দিয়া আছে, নিক হলেনিয়াক, ইলিয়াছ ৱে চৌখাল আৰু ক্ৰিষ্টিয়ানা হাইগেটছ। ইয়াৰে কোনে 3D প্ৰিণ্টাৰ উদ্ভাৱন কৰিছিল? সো শুদ্ধ এনচাৰ ফালে চাবলৈ যদি যাওঁ আমি, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, চৌখাল। চৌখালে আপোনাৰ 3D প্ৰিণ্টাৰ উদ্ভাৱন কৰিছিল, ঠিক আছে। সো নেক্সট কোৱেশ্যনটো দিয়া আছে, হোৱাট ইজ দ্য মেক্সিমাম নাম্বাৰ অফ মেম্বাৰ্ছ ইন লোকসভা, অৰ্থাৎ লোকসভাত সৰ্বাধিক সদস্যৰ সংখ্যা কিমান থাকে? অপশ্যন এ আছে 512, অপশ্যন বি দিয়া আছে 542, অপশ্যন চি দিয়া আছে 552 আৰু অপশ্যন ডি দিয়া আছে 532, অৰ্থাৎ লোকসভাত সৰ্বাধিক সদস্যৰ সংখ্যা কিমানজন থাকিব পাৰে? সো শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 552জন। 552জন লোকসভাত সৰ্বাধিক সদস্য থাকিব পাৰে, মনত ৰাখিব। সো নেক্সট কোৱেশ্যনটো দিয়া আছে, ফতেহপুৰ চিক্ৰি ৱাজ ফাউণ্ডেড এজ দ্য কেপিটেল অফ দ্য মোগল এম্পায়াৰ বাই, অৰ্থাৎ ফতেহপুৰ চিক্ৰি মোগল সাম্ৰাজ্যৰ ৰাজধানী হিচাপে কেতিয়া প্ৰতিষ্ঠা কৰা, চৰি কোনে প্ৰতিষ্ঠা কৰিছিল? ফতেহপুৰ চিক্ৰি মোগল সাম্ৰাজ্যৰ ৰাজধানী হিচাপে কোনে প্ৰতিষ্ঠা কৰিছিল? কোনে প্ৰতিষ্ঠা কৰিছিল? জাহাংগীৰ, আকবৰ, বাবৰ, হুমায়ুন? সো শুদ্ধ এনচাৰ যদি আমি চাবলৈ যাওঁ, কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, আকবৰ। আকবৰে ফতেহপুৰ চিক্ৰি মোগল সাম্ৰাজ্যৰ ৰাজধানী হিচাপে প্ৰতিষ্ঠা কৰিছিল, মনত ৰাখিব। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, হু ৱাজ পোয়েট অফ সমুদ্ৰগুপ্ত, অৰ্থাৎ সমুদ্ৰগুপ্তৰ আদালতৰ কবি কোন আছিল? অপশ্যন চাৰিটা দিয়া আছে, চান পৰদৈ, সৱভূতি, বানভট্ট, হৰিহে। ইয়াৰে কোনগৰাকী সমুদ্ৰগুপ্তৰ আদালতৰ কবি আছিল? সো শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, হৰিহেন আছিল। হৰিহেন কৰিছেন সমুদ্ৰগুপ্তৰ আদালতৰ কবি আছিল, মনত ৰাখিব অপশ্যন ডি কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ ফেড ডিফিক্ট দ্য ইনফৰ্মেশ্যন এবাউট মোষ্ট এনচিয়েণ্ট ভেদিক এজ কালচাৰ, অৰ্থাৎ কোন বেদত আটাইতকৈ প্ৰাচীন বৈদিক যুগৰ সংস্কৃতিৰ তথ্য দেখুওৱা হৈছে? অথৰ্ববেদ, চামবেদ, ঋগবেদ, যজুৰ্বেদ, ইয়াৰে কোনখন বেদত প্ৰাচীন বৈদিক যুগৰ সংস্কৃতিৰ বিষয়ে দেখুওৱা হৈছে? সো শুদ্ধ এনচাৰ যদি আমি চাবলৈ যাওঁ, কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ চি, ঋগবেদত প্ৰাচীন বৈদিক যুগৰ সাংস্কৃতিৰ বিষয়ে দেখুওৱা হৈছে, মনত ৰাখিব ঋগবেদত। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, হুইচ অফ দ্য ফলোয়িং ৰুলাৰ্ছ ইছু কপাৰ কইনছ নেম এজ জিত্তাল, অৰ্থাৎ নিম্নলিখিত কোন শাসকে জিত্তাল নামৰ তামৰ মুদ্ৰা জাৰি কৰিছিল? ইয়াতে চাৰিজন শাসকৰ নাম দিয়া আছে, ইলতুজমিছ, কুলি কুতুব শ্বাহ, মহম্মদ বিন তুগলক আৰু ফিৰোজ শ্বাহ তুগলক। ইয়াৰে কোনগৰাকী শাসকে জিত্তাল নামৰ তামৰ মুদ্ৰা জাৰি কৰিছিল? সো শুদ্ধ এনচাৰ অপশ্যন নম্বৰ এ, ইলতুজমিছ। ইলতুজমিছে জিত্তাল নামৰ তামৰ মুদ্ৰা জাৰি কৰিছিল, মনত ৰাখিব অপশ্যন এ শুদ্ধ এনচাৰ, ইলতুজমিছে জিত্তাল নামৰ তামৰ মুদ্ৰা জাৰি কৰিছিল। সো নেক্সট কুৱেশ্যনটো দিয়া আছে, হু ৱাজ দ্য ফাৰ্ষ্ট তীৰ্থংকৰ অফ দ্য জেইনছ,
অর্থাৎ জৈনসকলৰ প্ৰথম তীৰ্থংকৰ কোন আছিল? চ' শুদ্ধ এনচাৰটো আমি দেখি গৈছোঁ, অপশ্যন বি শুদ্ধ এনচাৰ ঋষভদেৱ। ঋষভদেৱ আছিল জৈনসকলৰ প্ৰথম তীৰ্থংকৰ, অপশ্যন বি কাৰেক্ট এনচাৰ। চ' নেক্সট কুৱেশ্যনটো দিয়া আছে, দ্য মাগিনট লাইন এক্সিষ্ট বিটুইন হুইচ কাউণ্ট্ৰি, কোন দুখন দেশৰ মাজত মাগিনট ৰেখা বিদ্যমান, অৰ্থাৎ কোন দুখন দেশৰ মাজত মাগিনট ৰেখা আছে? চ' অপশ্যন এ আছে ফ্ৰান্স আৰু জাৰ্মানী, বি আছে জাৰ্মানী আৰু পোলেণ্ড, চি আছে নামিবিয়া আৰু এংগোলা, ডি আছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু কানাডা। কোন দুখন দেশৰ মাজত মাগিনট ৰেখা আছে? চ' শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ এ, ফ্ৰান্স আৰু জাৰ্মানী, অৰ্থাৎ ফ্ৰান্স আৰু জাৰ্মানীৰ মাজৰ সীমাৰেখা দ্বাৰক মাগিনট ৰেখা বুলি কোৱা হয়, বা মাগিনট ৰেখা ক'ত আছে? ফ্ৰান্স আৰু জাৰ্মানীৰ মাজত আছে। ঠিক আছে, চ' নেক্সট কুৱেশ্যনটো দিয়া আছে, দ্য গ্ৰেণ্ড কেনিয়ন লোকেটেড ইন হুইচ কাউণ্ট্ৰি, খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন, গ্ৰেণ্ড কেনিয়ন কোনখন দেশত অৱস্থিত? খানা, আমেৰিকা যুক্তৰাষ্ট্ৰ, কানাডা আৰু বলিভিয়া অপশ্যনত দিয়া আছে। চ' শুদ্ধ এনচাৰ যদি আমি চাবলৈ যাওঁ, অপশ্যন নম্বৰ বি কাৰেক্ট এনচাৰ, আমেৰিকা যুক্তৰাষ্ট্ৰত অপশ্যন বি কাৰেক্ট এনচাৰ, গ্ৰেণ্ড কেনিয়ন অৱস্থিত USA-ত, ইউনাইটেড ষ্টেটত গ্ৰেণ্ড কেনিয়ন অৱস্থিত। চ' পুনৰবাৰ আপোনালোকক মনত পেলাই দিছোঁ, আপোনালোক যিসকলে PDF গাইডবুকখন ডাউনলোড কৰি লোৱা নাই, PDF গাইডবুকখন ডাউনলোড কৰি ল'ব পাৰিব। এই ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। মনত ৰাখিব, ADRE লগতে স্বাস্থ্য বিভাগৰ পৰীক্ষাত ভালেখিনি কুৱেশ্যন এনচাৰ ইয়াৰে পৰা কমন অহা দেখা গৈছে, গতিকে আগন্তুক আহিবলগা 22,000 নিযুক্তি পৰীক্ষাৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব, গতিকে যিসকলে ইচ্ছা কৰে ডাউনলোড কৰি ল'ব পাৰিব। চ' ভিডিঅ'টো এইখিনি শেষ কৰিছোঁ, থেংক ইউ।